আপোনাৰ গাঁওখনলৈ বিভিন্ন সা সামগ্রী বিক্রি কৰিবলৈ নিশ্চয় ফেৰিওয়ালা আহে, কিন্তু এতিয়াৰ পৰা আপুনি সাবধান হওক, কিয়নো তেওঁলোকে বিভিন্ন প্রলোভন দি আপোনাকো রামঠগন দি গুচি যাব পাৰে। হয়, তেনে ঘটনা সংঘটিত হৈ আছে লাহৰিঘাটৰ বিভিন্ন গাঁৱত। শেহতীয়াকৈ অঞ্চলটোৰ বৰখাৱল গাঁৱৰ ৰফিকুল ইছলাম নামৰ লোকজনৰ ঘৰত নগাঁৱৰ পৰা অহা দুজন ফেৰিওয়ালা আহি উপস্থিত হয়। প্ৰথমে তেওঁলোকে কাপোৰৰ এটা বেগ দি তাৰ ভিতৰত থকা এটা কুপন সংগ্ৰহ কৰিব লাগে, যিটো কুপনৰ মূল্য 6,500 টকা। তেওঁলোকৰ তালিকাত থকা যিকোনো এটা সামগ্ৰী গ্ৰাহকে লাভ কৰাৰ বিনিময়ত দিব লাগে 6,500 টকা। এইখিনিলৈকে ঠিকেই আছিল, কিন্তু কুপনৰ জৰিয়তে টিভি বা অন্য বস্তু আপুনি ব্যৱহাৰ কৰিব নোৱাৰে দুদিনতকৈ বেছি। দুদিন চলি সামগ্ৰীসমূহ বেয়া হৈ যায়। ইতিমধ্যে লাহৰিঘাটৰ বহুকেইজন ব্যক্তি এনে প্ৰবঞ্চকৰ বলি হৈছে, সেয়ে এতিয়াৰ পৰা আপুনি সাৱধান হওক। দুটা মানুহ আহিছিলে এই কিবা লটাৰী টিকেট লৈ পেলাই, পিছত মই টিকেট এটা কাটিছিলোঁ, এই আপোনাৰ LCD এটা বাজিছে, মানে এইটো ডুপ্লিকেট ওলাইছে। পিছত মানে ডুপ্লিকেট বুলি মই ৰখা নাই, সিহঁতে কৈছে টিভি আৰু এটা আছিলে সেইটো থৈ গৈছে, ভাল টিভি আনি দি পেলাই এইটো দুটা টিভি লৈ যাব। এনেকৈ বহুত মানুহক ঠগাই আছে বস্তুত, ডুপ্লিকেট বস্তু দি পেলাই। মই 6,500 টকাতে টিকেট কাটিছিলোঁ, টকা কিনি কেছ দিলোঁ, পিছত মোক এইকেইটা ডুপ্লিকেট দিয়াৰ কাৰণে মই সেইটো টিভি থৈ গৈছে যে ভাল টিভি দি পেলাই সেইটো লৈ যাওঁ। আৰু বহুত গাঁৱত তেনেকুৱা, আৰু বহুত গাঁৱত এনেকুৱা কৰিছে, মানুহক ঠগাই আছে। মানে বহুত মানুহ আহিছিলে পিছত, পিছত সিহঁতে মানে এনেকুৱা কৰি আছে গাঁৱত। ক'ৰ পৰা আহিছে মানুহখিনি? মানুহখিনি নগৰ পৰা আহিছিলে। কি নাম নাম জানেনে? হাছান আলী এটা মানুহৰ নাম, এটা ইণ্ডিগা গাড়ী লৈ আহিছিলে, সেই মানুহটোৰ নাম নাজানো। আৰু আপোনালোকৰ গাঁৱৰ নাম? গাঁৱৰ নাম আমাৰ গাঁৱৰ নাম বৰখাৱল। বৰখাৱল আৰু তেনেকুৱা হৈছে? অঁ, তেনেকুৱা হৈছে আৰু বহুত হৈছে। এইটো কি বিচাৰে এতিয়া আপোনালোকে? আপোনালোকে কি বিচাৰে? আমি বিচাৰোঁ এইটো এনেকুৱা কাম হ'ব নালাগে, ভাল কাম হ'ব লাগে, বেয়া কাম হ'ব নালাগে, মানুহক ঠগত কৰিব নালাগে আৰু। এইটো কি আচলতে তেওঁলোকে ৰাইজক ঠগাই আছে নেকি? ৰাইজক ঠগাই আছে, ৰাইজক মানে এনেকুৱা বেয়া বস্তু দি পেলাই ঠগাই আছে। মানুহ চব মানুহেতো বুজি নাপায় ভাল বস্তু কোনটো বেয়া বস্তু কোনটো, সেইটো আমি গম পাই পেলাই এইটো এনেকুৱা হেৰি সিহঁতক দুটা থৈ গৈছে যে ভাল টিভি এইটো দি পেলাই ভাল টিভি লৈ আহি। প্ৰথমতে তেওঁলোকে আহি কি দিয়ে আপোনালোকক? আপোনাক দিয়ে মানে এইটো কিবা কয় লটাৰী টিকেট, এটা কাটিলে টিভি ওলাব, ফ্ৰিজ ওলাব, স্কুটি ওলাব। পিছত মই এটা কাটিছিলোঁ, মোৰ এই টিভি ওলাইছিলে, সিহঁতে এইটো ডুপ্লিকেট আমি ক'লোঁ। সিহঁতে থৈ পেলাই কৈছে মোক ভাল টিভি দি পেলাই এইকেইটা লৈ যাব। কৈ থাকে যে টিভি, ফ্ৰিজ, স্কুটি আৰু বহুত কিবা কিবি কয়, কিন্তু স্কুটি যে কয় স্কুটি বোলে নাবাজে, স্কুটি বোলে এনেই দিছে। সিহঁতে কয় যে স্কুটিটো কেতিয়াও নাবাজে। কোনে কয়? সেই যিহেতু বেচে হাছান আলী নামৰ মানুহটো, সেইটো কৈছে স্কুটিটো কেতিয়াও নাবাজে, এইটো এনেই দিছোঁ আমি। আপোনালোকে সোধা নাই যে কিয় চাৰ্টত আপোনালোকে ৰাইজক কৈছোঁ? কওঁ এইটো আমি দিছোঁ মানুহক হেৰি কৰিবলৈ কাৰণে, সেইটো কিন্তু কেতিয়াও নাবাজে। হাছান আলী মানুহ নামৰ সেইটো কৈছে যে স্কুটিটো কেতিয়াও নাবাজে এই লটাৰীত। আচলতে মানুহক ৰাইজক ঠগাই আছে? অঁ, ৰাইজক ঠগাই আছে। ক'ৰ মানুহ এইটো? নগাঁৱৰ মানুহ। মৰিগাঁও লাহৰিঘাটৰ পৰা মেহবুব আনোৱাৰ আৰু সাজিদ আহমেদৰ ৰিপৰ্ট, অসম টুডে'।